নমস্কাৰ বন্ধুসকল, মই দেৱজিৎ শৰ্মাই পুনৰবাৰ আপোনালোক সকলোকে ডিএছ গ্লোবেল ফাৰ্মছ এণ্ড ট্ৰেডাৰ্ছ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি এটা খবৰ দিবৰ কাৰণে মই এই ভিডিঅ'টো বনালোঁ। চাওক, স্ক্ৰীণত যিখিনি ছাগলী দেখিছে এইখিনি পিয়'ৰ বিটেল ছাগলী হয় আৰু অতি সোনকালেই এইখিনি মোৰ ফাৰ্মত আহি পাবহি। এই পোৱালিটো দেখিছে, ইয়াৰ বয়স প্ৰায় 6 পৰা 7 মাহ, কিন্তু তাৰ কোৱালিটি চাওক, তাৰ নেজৰ লেংথ, চকু, কাণ, মুখ বা ডিঙিৰ হেৰি চাওক। এইটো এটা আছে, এইটো দুটাত ভাগিব লৈছে ডবল আৰ্ডিত, আৰু এইটো এটা মেল বিটেলৰ। আৰু তাৰপিছত ইয়াতে 3টা মেল আছে, চাওক কি সুন্দৰ কোৱালিটিত। এই ডাঙৰ মেলটো চাওক, এইটো 4টাত ভাগিব লৈছে আৰু পিয়'ৰ পাকিস্তানী কালাৰত আছে, খুব সুন্দৰ কোৱালিটিত হয়। আপোনালোকে চাব পাৰে ভিডিঅ'ৰ স্ক্ৰীণত। আৰু কেনে দেখিছে মোক কমেণ্ট কৰি জনাব। মেলটো দেখিছে, এইটো আছে এটা মেল, আৰু ইয়াৰ পিছত চাওক দুটা ইয়াতকৈ সৰু মেল আছে আদান্তত। এইটো এটা ব্লেক এণ্ড হোৱাইটত আছে, আৰু তাৰপিছত এইটো এটা মাখি চিনা বুলি কয়, সেইটো কালাৰত আছে। এই 3টাও আছে, আৰু তাৰ লগতে এইখিনি দেখিছে, এইটো এটা পিয়'ৰ বিটেলত হয় মেল। তাৰ জাষ্ট তাত ভাগিব লৈছে এজনী ৰেড কালাৰ ফিমেল দুটাতৰ। এইটো মেলটো অলপ আগতে দেখাইছিলোঁ মই। তাৰ লগে লগে এইটো এটা ৰেড এণ্ড হোৱাইটত আছে মেল, আৰু এইজনী 4 দাঁতৰ ফিমেল ব্লেক এণ্ড হোৱাইটত গাভিনী। আৰু এইকেইজনী ফিমেল চাওক, আদান্তত ফিমেল। তাৰ কালাৰ কম্বিনেশ্যন চাওক, ইহঁতৰ খুব সুন্দৰ। তো এই যিবোৰ ছাগলী দেখা পাইছে এইখিনি অতি সোনকালে মোৰ ফাৰ্মলৈ আহিব। আৰু যদি কোনোবা বন্ধুক এই ধৰণৰ বিটেল ছাগলীৰ প্ৰয়োজন হয় বা ল'ম বুলি ভাবে, আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰে। যদি যোগাযোগ কৰে, ইয়াৰ পৰা আপোনালোকে ল'ব পাৰিব। আৰু আজি মই ভিডিঅ'টোত ছাগলীখিনি দেখুৱাৰ উদ্দেশ্য এইটোৱে যে কোৱালিটি কেনেকুৱা আহে আপোনালোকে মোক যাতে চাই আৰু মোক কমেণ্ট কৰি জনায়। তো সেয়ে মই ভিডিঅ'টো দিলোঁ। এজনী 4 দাঁতত গাভিনী হয় ছাগলী। আৰু এইখিনি আছিল ভিডিঅ'টো। মই ভাবিলোঁ বহুত দিন ভিডিঅ' দিয়া নাই, তো সেয়ে মোৰ আহিব লগা ছাগলীখিনিৰ কিছু মই আপোনালোকক দেখাওঁ, আৰু সেই ভিডিঅ'টো বনালোঁ। কেনে পালে মোক কমেণ্ট কৰি জনাব। ধন্যবাদ।